স্বামী হারা মহিলার বাবে বগা উকা সাজ নহয়, উপহার দিলে রঙিন সাজর হইতে আ অলংকার। কঠোর পুরনিকলীয়া নীতি নিয়মৰ পৰা ওলাই আহি এক মুকলিমূৰীয়া চিন্তাধাৰাৰ পৰিচয় দাঙি ধৰিলে কলিয়াবৰৰ এখন গাঁও মহিলাসকলে। কলিয়াবৰৰ মাছ পুখৰীয়া গাঁৱৰ দীপামণি বৰা ভূঞা নামৰ মহিলাগৰাকীৰ স্বামীৰ মৃত্যুৰ পাছতেই সমাজৰ মহিলাসকলে পুত্ৰৰ উপস্থিতিতেই এক প্ৰগতিশীল মনোভাৱেৰে মহিলাগৰাকীক ৰঙীন সাজ পোছাকৰ সৈতে আ অলংকাৰ পিন্ধাই দিয়ে। আমি সৰুৰে পৰা দেখি আহিছোঁ যে এগৰাকী মহিলা বিধৱা হোৱাৰ পিছত বগা সাজ পৰিধান কৰিব লাগে। গতিকে আমি সেই সৰুৰ পৰা দেখি অহা যিটো মনত দুখ আছিল, মানে আমি তেতিয়াই অনুভৱ কৰিব পাৰিছিলোঁ যে বিধৱাগৰাকী হ'ল বুলিয়ে পুৰণিকলীয়া নীতি নিয়ম মানি কেনেকৈ চলিব, যে বগা কাপোৰযোৰে মানুহৰ দুখৰ প্ৰতীক বুলিহে মই ভাবোঁ। গতিকে আমি সেই দুখৰ পৰা বৰ্তমান সমাজখন গতিশীল, গতিকে দুখৰ পৰা মুক্তি দিবৰ কাৰণেই আমি এই পদক্ষেপ গ্ৰহণ কৰিছোঁ। প্ৰত্যেক ক্ষেত্ৰতে কিন্তু আমি মাত মাতি আহিছোঁ আৰু আমাৰ সমাজতো, আমি নাম ধৰ্ম সমাজত আছোঁ, নাম ধৰ্ম সমাজতো মহিলা মানে বিধৱা আইগৰাকীক মূলত বহি পেলাই, মূল আসনত বহি আয়তী মানে নাম দিব নিদিয়ে। কিন্তু প্ৰত্যেকগৰাকী আয়ে বা বিধৱা আইগৰাকীৰ প্ৰত্যেক যিটো প্ৰতিভা থাকে সেই প্ৰতিভাটো প্ৰচাৰ কৰিবলৈ আমি আচলতে তেখেতসকলক সুবিধা দিব লাগে। প্ৰত্যেক ফালৰ পৰা হেঁচা প্ৰয়োগ কৰিব নাপায়, তেওঁলোকক বিধৱা হ'লি বুলিয়ে যে তেওঁলোকে মানে অপ্ৰয়োজনীয় সেইটো ভাৱ মনলৈ নানিবৰ কাৰণে, আমি সমাজখনক আগবঢ়াই নিবৰ কাৰণে এইখিনি পদক্ষেপ গ্ৰহণ কৰিছোঁ। আৰু আমি আগতে এনেকৈ পুখথৰীয়া গাঁৱত মাছ পুখথৰীয়া হৰি মন্দিৰ কমিটিৰ সৌজন্যতে আমাৰ আইসকলে ৰাস পাতিছোঁ, প্ৰথম মহিলাৰ ৰাস আমিয়েই পাতিছোঁ। আৰু ভাওনা পতাৰো অৱশ্যে পদক্ষেপ লৈছিলোঁ যদিও অলপ অসুবিধা, মানে সকলোৱে সমৰ্থন নকৰাৰ কাৰণে অৱশ্যে আমি পিছুৱাই আহিছোঁ, যদিও পিছুৱাই আহিছোঁ বুলিও নকওঁ, ক'ব নোৱাৰোঁ যে আমি চেষ্টা চলাই আছোঁ। গতিকে আমাৰ প্ৰথম মুখ্য উদ্দেশ্যটো হৈছে আমি বিধৱাসকলক স্বামীৰ অবিহনে স্ত্ৰীগৰাকীয়ে যাতে কোনো কষ্ট কৰি নাপায়, যে মনৰ দুখখিনি নাপায়, সেইকাৰণে আগবাঢ়ি যাবলৈ সময়ৰ লগে লগে সমাজখন যেনেকৈ পৰিৱৰ্তন হৈ আহিছে, সকলো পৰিৱৰ্তন হওক, সকলোৰে উন্নতি হওক, সকলোৱেই আমাৰ দৰে এই আদৰ্শ অনুকৰণ কৰক বুলি আশা ৰাখিছোঁ। আৰু সকলোৱে যাতে অনুকৰণ কৰি এই বিধৱাৰ যিটো মানে পদক্ষেপ, এই পদক্ষেপটো যাতে বগা পৰিধান সাজ পৰিধান নকৰি তেওঁলোকে সকলো ধৰণৰ সাজ পোছাক পৰিধান কৰিব পাৰে, এইখিনিয়ে আমি কামনা কৰোঁ। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যু হয় দীপামণি বৰা ভূঞাৰ স্বামী। পুত্ৰৰ সৈতে নিজ বাসগৃহত আত্মশ্ৰাদ্ধ সম্পন্ন কৰে স্বামীৰ মহিলাগৰাকীয়ে। আৰু আত্মশ্ৰাদ্ধৰ পাছতেই গাঁৱৰ মহিলাসকলে সাহস আৰু সহযোগিতা আগবঢ়াবৰ বাবে ওলাই আহে মহিলাগৰাকী, যাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে গাঁৱৰ প্ৰতিগৰাকী মহিলাক দীপামণি বৰা ভূঞাই। কলিয়াবৰৰ মাছপুখথৰীয়াৰ এই মহিলাসকলে যিটো পদক্ষেপ হাতত লৈছে, মানে যিগৰাকী মহিলা বিধৱা হ'ব তেখেতসকলৰ যি 12-দিনীয়া মৃতকৰ্মৰ শেষত এই মহিলাসকলে লগ হৈ পেলাই মহিলা যিগৰাকী বিধৱা হয় সেই মহিলাগৰাকীক ৰঙীন সাজ পিন্ধিবলৈ সামাজিকভাৱে আগুৱাই দিয়ে, লগতে আ অলংকাৰ যিখিনি আমাৰ বিধৱা হ'লে মানে বাধ্য হৈ ৰৈ যাব লাগে যে পিন্ধিব নোৱাৰি বা এনেকুৱা, সেইখিনি তেখেতসকলে আগুৱাই দিছে সমাজলৈ, যিহেতু মহিলাগৰাকীয়ে মনৰ মতে সধবাগৰাকী যেনেকৈ জীয়াই থাকিব পাৰে বিধৱাগৰাকীও তেনেকৈ জীয়াই থাকিব পাৰিব। সেই যিখিনি পদক্ষেপ হাতত লৈছে সেইখিনি ওচৰতো মই সদায় চিৰকৃতজ্ঞ। আৰু মই যিহেতু নিজেও লিখা মেলা কৰোঁ, সাংস্কৃতিক সামাজিক কামত মই জড়িত, মই বিধৱাসকলৰ ওপৰত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কাম কৰি আহিছোঁ। আৰু এই তেখেতসকলৰ যিটো পদক্ষেপটো মই যেতিয়া বাস্তৱ সময়ত যেতিয়া মই পালোঁ, মই অন্তৰ ভৰি গৈছে, আৰু এইকাৰণে ভৰি গৈছে, এই আমি যে যিটো কষ্ট অনুভৱ পাই থাকোঁ বিধৱা এগৰাকীয়ে, সেই কষ্টটো যাতে সমগ্ৰ অসমে পায়,
গতিকে সমগ্র অসমৰ আমাৰ ৰজিকসকল বিধৱা আছে তেখেতসকলেও নিশ্চয় ভোগ কৰে গতিকে আমাৰ এই ইয়াৰ যিটো বাৰ্তা এই বাৰ্তাটো সমগ্র অসমলৈ বিয়পি পৰক আৰু আমাৰ এই গাঁৱৰ যি মহিলাসকল তেখেতসকলক যেন ভগৱানে আৰু সুমতি দিয়ক আৰু ভাল ভাল কাম কৰক মহিলাসকলৰ হৈ যিহেতু মহিলাই যদি মহিলাক আগবঢ়াই নিদিয়ে তেতিয়াহ'লে আমি আগবাঢ়িবলৈ অলপ কষ্ট হয় গতিকে সদায় কৈ আছে সদায় কৈ আহিছে যে নাৰীৰ শত্ৰু সদায় নাৰী কিন্তু এখেতসকলে প্ৰমাণ কৰি দিছে যে নাৰীৰ শত্ৰু নাৰী নহয় তেখেতসকলে নাৰীক আগুৱাই দিছে আৰু মামণি ৰচম গোস্বামী বাইদেউক মই সদায় মানো মানি চলোঁ তেখেতক মই জীৱিত কালতো লগ পাইছোঁ আৰু তেখেতৰ অনুকৰণে ময়ো আগবাঢ়ি আহিছোঁ আৰু আমাৰ এই মহিলাসকলেও ঠিক সেইদৰে পদক্ষেপ হাতত লৈছে সদায় কৃতজ্ঞ আৰু এই যিটো আমাৰ বাৰ্তা গৈছে এই বাৰ্তাটো যাতে সমগ্ৰ অসমতে বিয়পি পৰক সকলোৱে মানি চলক আৰু বিধৱাগৰাকীক জীয়াই থাকিবলৈ দিয়ক। কলিয়াবৰৰ পৰা দীপু বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট টাইমিট।